আজি পুৱাই সোণাপুৰৰ পাতৰকুছিত শ্বাসৰুদ্ধকৰ পৰিস্থিতিৰ উদ্ভৱ হ'ল। দুৰ্ঘটনাগ্ৰস্ত ৰন্ধন গেছ ভৰ্তি টেংকাৰ অহৰভাৱে তাৰ পৰা নিৰ্গত হৈ আছিল গেছ। ৰন্ধন গেছৰ গোন্ধে সানি ধৰিলে সমগ্ৰ অঞ্চলটো। সোণাপুৰৰ পাতৰকুছিত ভয়ংকৰ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথত বাগৰি পৰিল ৰন্ধন গেছ ভৰ্তি টেংকাৰ। গেছ ভৰ্তি টেংকাৰৰ পৰা নিৰ্গত হোৱা গেছে সমগ্ৰ অঞ্চলটোলৈ আনিলে অগ্নিকাণ্ডৰ ভয়ংকৰ আশংকা। আৰক্ষী প্ৰশাসনৰ তৎপৰতাত সংঘটিত নহল কোনো বৃহৎ অঘটন। পুৱা 8:30 বজাত সংঘটিত হয় এই ঘটনা। গুৱাহাটীৰ পৰা নগাঁও অভিমুখী ৰন্ধন গেছ ভৰ্তি এখন টেংকাৰে সোণাপুৰৰ পাতৰকুছিৰ এটা কেঁকুৰিত নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ডিভাইডাৰত খুন্দিয়াই পথৰ সিটোপাৰে বাগৰি পৰে। দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হয় টেংকাৰখনৰ চালকগৰাকী। ইপিনে দুৰ্ঘটনাগ্ৰস্ত হোৱা টেংকাৰখনৰ পৰা গেছ নিৰ্গমন হৈ সমগ্ৰ অঞ্চলটো ৰন্ধন গেছৰ গোন্ধে সানি ধৰিলে। ৰাজপথৰ দুই কাষে কেইবাখনো ৰিজৰ্ট ধাবা থকা অঞ্চলটোত অগ্নিকাণ্ডৰ আশংকাই সকলোকে শংকিত কৰি তুলিলে। ভয়ংকৰ বিপদৰ আগজাননী পাই প্ৰশাসনে অঞ্চলটোত ৰিজৰ্ট ধাবাৰ লগতে বাসগৃহৰ ৰন্ধন গেছ জ্বলোৱাত নিষেধাজ্ঞা জাৰি কৰে। গুৱাহাটী অভিমুখৰ পৰা বাহনখন আহি আছিলে আৰু ডিভাইডাৰত আচলতে নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰ পাৰ হৈ বিপৰীত দিশত গাড়ীখন বাগৰি পৰে, যাৰ পৰিপ্ৰেক্ষিতত এনেদৰে পৰিৱেশৰ সৃষ্টি হ'ল, গেছ নিৰ্গমন হৈ আছে। সকলোখিনি বন্ধ কৰি দিয়া হৈছে, এতিয়াতো এই ট্ৰেফিক এইটো বন্ধ কৰি দিয়া হ'ব। ঘটনাৰ পিছতে সোণাপুৰ আৰক্ষীৰ লগতে উপস্থিত হয় দুৰ্যোগ প্ৰশমন বিভাগ তথা NDRF, SDRF বাহিনী। অগ্নি নিৰ্বাপক বাহিনীয়ে গেছ নিৰ্গত হোৱা স্থানলৈ পানী মাৰি গেছ নিৰ্গমন ৰোধ কৰাৰ চেষ্টা কৰে। সোণাপুৰ ৰাজহ চক্ৰ বিষয়া, মহানগৰ আৰক্ষীৰ DCPও ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি পৰ্যবেক্ষণ কৰে। সমগ্ৰ ঘটনাত কেইবা ঘণ্টা জুৰি স্তব্ধ হৈ পৰে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। এতিয়া একো হেৰি নাই, লিকটো বন্ধ কৰা হৈছে। আইচিএলৰ মানুহ আছে আমাৰ লগত, তেওঁলোকে আহি বন্ধ কৰিছে। বন্ধ কৰিছে, এতিয়া কোনো শংকাৰ ইমান একো কাৰণ নাই। অলৰেডি বিপদমুক্ত প্ৰায় হোৱাৰ নিচিনা হৈছে, আমাৰ জনাইছে তেখেতসকলে যে গেছ লিকটো বন্ধ হৈছে। গতিকে বাকীখিনি আমি এতিয়া ব্যৱস্থা কৰিম আৰু। কিছু সময়ৰ পাছতে অইলৰ বিষয়াসহ কাৰিকৰী বিভাগৰ দল উপস্থিত হৈ বন্ধ কৰে টেংকাৰখনৰ গেছ নিৰ্গমন। প্ৰায় 3 ঘণ্টাৰ অন্ততহে বন্ধ হ'ল গেছ নিৰ্গমন। ইতিমধ্যে বহু দূৰলৈ বিয়পি পৰে ৰন্ধন গেছৰ গোন্ধ। তথাপি প্ৰশাসনে সমগ্ৰ অঞ্চলটোত ৰন্ধন গেছ জ্বলোৱাত বাধা আৰোপ কৰি ভয়ংকৰ দুৰ্ঘটনাৰ পৰা ৰক্ষা কৰে অঞ্চলটো। ইপিনে দুৰ্ঘটনাগ্ৰস্ত টেংকাৰখনৰ চালকগৰাকীক সংকটজনক অৱস্থাত উদ্ধাৰ কৰি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিতাললৈ প্ৰেৰণ কৰা হয়। টেংকাৰখনত থকা আন 3জন ব্যক্তিয়ে পলায়ন কৰে বুলি জানিব পৰা হৈছে। আৰু সিধা এসি বাগৰা আইনা সিধা ইয়াত পালটি গৈছে আৰু মানুহজনে ইয়াত পৰি আছিল। আমি মিটি 3টা লৈ কিনে উঠাই দিছো গাড়ীত। আৰু বৰা সংকটজনক একদম ব্লাড পৰা ওলাই আছে আৰু আশা নাই আৰু। সোণাপুৰৰ পৰা মৌসুম বৈশ্য আৰু বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।